নমস্কাৰ আজি জুবিন দা আমাৰ মাজত নাই হেতু আমি মানি লবই লাগিব কিন্তু জুবিন দাক যে আমি ইমান সোনকালে হেৰুৱাই দিম হেতু আমি কোনেও কেতিয়াও কল্পনা কৰা নাছিলো নহয় নে তাকে কেতিয়াও কল্পনা কৰা নাছিলো পবিত্ৰ আত্মা বুলিয়ে কম তেখেতৰ যি সৃষ্টি হেতু মানে অভাৱনীয় সৃষ্টি আৰু হেতু যে আমি দ্বিতীয় এজন পাম হেতু মানে আমি জীয়াই থকালৈকেতো আমি হয়তো নেদেখিম ইয়াৰ পিছৰ জেনেৰেশ্যনে যদি ভাগ্য আছে দেখিব কিন্তু সেই তেনেকৈ এজন অদ্বিতীয় ব্যক্তি যে আমি পাম আৰু তেওঁৰ যি সৃষ্টি তেওঁৰ যি মানে কথা প্ৰতিটো গানৰ যি কথা হৃদয় অৰ্থবোৰ এতিয়া আমি বুজি পাইছো তেওঁ যোৱাৰ পিছত আগতে শুনো গানবোৰ শুনো কাৰণ তেওঁ আছে আমাৰ লগত থাকিবই কিন্তু প্ৰতিটো গানেই যে কিবা এটা মেছেজ দি গৈছে মানে সঁচা এতিয়া মানে হিয়ৰি উঠে মানে হিয়ৰি উঠে যে সঁচাকে জুবিন দাই কেনেকুৱা ধৰণৰ গানবোৰ লিখি থৈ গ'ল কেনেকুৱা ধৰণৰ গান কম্পোজ কৰি গ'ল আৰু এটা কথা মাতো মই এনেকুৱা ভাবো হা এতিয়া অসমখন লখিমপুৰ ডিব্ৰুগড় কামৰূপ গোটেই ডিষ্ট্ৰিক্টবিলাক সবেই জুবিন গাৰ্গ বুলি সবেই বলি আছে কিন্তু তেওঁ ঢুকুৱা সময়খিনিত তেওঁ গোটেই অসমখনক আমি একেলগে একলগ কৰি থৈ যোৱা দেখিলো মানে আমাৰ কোনো ধৰণৰ জাতি ভেটি বুলি কথা নাই ধৰ্ম বুলি কথা নাই মানে ধৰ্ম নিৰ্বিশেষে সকলোবোৰ একেলগে ওলাই আহিছে লাখ লাখ জনগণ মানে একেলগে দেখি সঁচাই মানে অবাক হৈছো আৰু একেতে কৈছো ভাল যিখিনি কথা সেইখিনি আমি শিকিব লাগিব জানিব লাগিব তেওঁ অকমান ইমান তেওঁ সফট স্পোকেন নাছিলে ইমান সুৰ লগাই বা ভাল মানুহক ভাল লগাই কথা ক'বলৈ তেওঁ নাজানিছিলে কিন্তু প্ৰত্যেকটা যিটো কথা কয় সেইটোৱে আজিকালি যদি চাবলৈ যাওঁ এতিয়াৰ সময়ৰ লগত গোটেইখিনি মানে মিলি যায় সাঙুৰ খায় তেখেতে অকল মানুহকে ভাল নাপাইছিল প্ৰকৃতি প্ৰেমী প্ৰকৃতি ইমান তেওঁ প্ৰতিটো জীৱ জন্তুৱে হওক গছজোপাই হওক ইমান ভাল পাইছিল গতিকে আমি তেওঁৰ পৰা দেশ প্ৰেমেই হওক মানৱ প্ৰেমেই হওক প্ৰকৃতি প্ৰেম হওক গোটেইখিনি কথা যদি আমি শিকিবলগীয়া আছে মানে শিকি যদি আমি নিজৰ মানে জীৱনকালত যদি আদৰ্শ হিচাপে লৈ আগবাঢ়ি যাওঁ নহয় সঁচাই মানে মানুহে বহুতখিনি আগবাঢ়িব তাৰমানে আমাৰ অসমখন বহুতখিনি ভাললৈ আগবাঢ়িব এতিয়া তেখেতে যিখিনি গান সৃষ্টি কৰিলে নিজে লিখিলে নিজে কম্পোজ কৰিলে নিজে লিৰিক্স দিলে ডিৰেকশ্যন দিলে গালে আৰু আমাৰ মনত চাপ এটা বহুৱাই থৈ গ'ল তো তেনেকৈ আৰু তোমাৰ মনত আছেনে আমি সৰু থাকোঁতে দুখন চিনেমা যে জীৱন নদী ৰুটি পাৰ হয়তো বহুতে নাজানে আমি তথাপিতো আমাৰ বহুত লাকি সৰু কালৰ আমাৰ এটা স্মৃতি হিচাপে এইটো ৰৈ গ'ল আৰু জীৱন নদীৰ দুটি পাৰ আৰু জোনাকবিহীন জীৱন তাত আমি এটা পাৰ্ট আছিলো আমি শিশু শিল্পী হিচাপে বিশেষ আমি অভিনয়ত নাথাকিলেও আমি এজ এ হোল আমি চিনেমাখনত মানে জড়িত হ'ব পাৰিছিলো আৰু তেতিয়াই আমি হয়তো সৰু তেতিয়া আমি 5-6 মানত পঢ়া ল'ৰা ছোৱালী আৰু তেতিয়াই আমি জুবিন দাক আমি পাইছিলো দূৰৰ পৰাই দেখিছিলো তেতিয়া ধৰিব নোৱাৰো কোননো তেখেত মানে জুবিন গাৰ্গনো তেখেত কোন যতীন বৰা লগ পাইছো ওচৰৰ পৰা প্ৰস্তুতি পৰাশৰ বাইদেউ লগ পাইছো তেনেকে বিভিন্ন জংকিবাক লগ পাইছো জংকিবাকো এই চিনেমাখনৰ শ্বুটিঙৰ পিছত হয়তো তেখেতৰ 2002 সেইখন মানে ৰিলিজ হ'ল জীৱন নদী দুটি পাৰ তাৰ পিছতেই হয়তো তেখেতৰ হেৰি হ'ল দেহবসান হ'ল গতিকে সেই আৰু মানে কিন্তু সেই সময়খিনি তেতিয়া আমি বুজি পোৱা নাছিলো যে তেওঁলোকক আমি লগ পাইছো তাৰমানে আমি কিমান ভাগ্যৱান গতিকে সঁচাই মানে সেইবোৰ স্মৰণীয় হৈ থাকি যাব আৰু এতিয়া সেইকাৰণে আমি তেখেতৰ কালজয়ী গীতবোৰৰ সমূহৰ ভিতৰত কেইটামান গীত আমি দুজনীয়ে মানে আওৰাবলৈ বিচাৰিছো আৰু মায়াবিনীটো যিহেতু তুমি কোৱা নিচিনাকে এটা প্ৰাৰ্থনাৰ ৰূপ লৈছে এতিয়া মায়াবিনীটো গতিকে আমি ভুলে শুদ্ধই যেনেকে গাওঁ আৰু আওৰাব বিচাৰিছো আপোনালোকৰ সন্মুখত আৰু পাৰিলে আপোনালোকে আমাৰ লগত গুণগুণালে ভাল পাম তেতিয়াহ'লে আমি আৰম্ভ কৰোঁ এইটো গাওঁ প্ৰথমতে মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়াৰ কোণত তুমি জানো শুকান মনত নিয়ৰৰে শ্ৰেষ্ঠ তোমাৰ নামি অহা
কমে তোমারে ঠিকনাটি কিদৰে থাকিমে গৈ তোমাকে এৰি পৰাণে নসহা তোমাৰে ৰূপ দেখি পাখি পাখি মন পাখি লগা মোৰ মন পাখি মিলি যায় উৰি উৰি পাখি মিলি যায় উৰি জাকি মাৰি গৈ নামি অহা পদূলি বুটলিয়া লৰালি উৰি পাখি মেলি যাউৰি দেউতাৰ হাৰিৰে আই হতে উমলি ৰদে বৰষুণে ধেমালি আজৰি আবেলি উৰি পাখি মেলি যাউৰি আউৰি জোন মোৰ সন্মুখতে হেমেকা চকুলো দুগালতে নিদানৰ ৰাতি মোৰ কেতিয়াকে পুৱাব খেলিব ৰদে হতে তুমি আহিবা এদিনা ৰং দিবা দুচকুত মৰমেৰে বুকু পচা আখিৰ জোন মোৰ সন্মুখতে হেমেকা চকুলো দুগালতে মুগ্ধ হিয়া মোৰ কোনে চুই যায় মুগ্ধ হিয়াত ৰৈ কোনে চুই যায় বুকুতে গলি জ্বলাই তেজ মহৰে মৰমে উচি জ্বলি জ্বলি ৰয় মাথো চাই বুকুতে